ভালকে অ্যাক্টিং করবা দেই। এই হেইটো হলনে নাই? হেইটো দি দিয়া আৰু তাৰপিছত হেৰি থৈ দিবা। কেনে হেৰিটো হৈ গ'ল? হেইটো হৈ গ'ল। এতিয়া হেইটো কৰাচোন। তুমি হেৰি কৰিবা, তাৰপিছত হেৰিটোৰ হেৰি কৰিবা আৰু হেৰিটো কৰিলা নাই হেৰি হেৰাক মাতি দিয়াচোন। ধুনীয়া বালা এইটো কৰা, এইটো কৰা আৰু সেইটো কৰা। কোনটো কৰোঁ? তুমি হেৰি কেকটো মাৰিবা আৰু তুমি সেইটো কৰিবা আৰু তুমি হেৰা কৰিবা। চবেই ভালকৈ কৰিবা।